আজিৰ দিনটোতে ভগৱান ৰামচন্দ্ৰই ৰাৱণক হত্যা কৰি ৰাম ৰাজ্য স্থাপন কৰিছিল। সমাজৰ পৰা অপায় অমংগল অসূয়া শক্তিক নিধন কৰি এখন সুন্দৰ সমাজ গঢ়াৰ সংকল্পৰে আজি উত্তৰ গুৱাহাটীত সম্পন্ন কৰা হয় ৰাৱণ দাহন কাৰ্যসূচী। উত্তৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ নৈসৰ্গিক পৰিৱেশত নিৰ্মাণ কৰা হৈছে 100 ফুট উচ্চতাৰ বিশালকায় ৰাৱণৰ প্ৰতিমূৰ্তি। উত্তৰ গুৱাহাটী বাৰোৱাৰী দুৰ্গা পূজা সমিতিৰ অষ্টমবাৰৰ বাবে নিৰ্মাণ কৰা হৈছে 100 ফুট উচ্চতাৰ ৰাৱণ। বাঁহ, কাপোৰ, কাগজ, ৰং আৰু বিভিন্ন ধৰণৰ থলুৱা সামগ্ৰীৰে নিৰ্মাণ কৰা হৈছে ৰাৱণ। ৰাৱণ দাহন চাবলৈ এতিয়া জনসমুদ্ৰত পৰিণত হৈছে উত্তৰ গুৱাহাটী। ৰাৱণ দাহনৰ লগতে বৰপেটাৰ পৰা অনা কেইবা লক্ষাধিক টকাৰ আতচবাজিও প্ৰদৰ্শন কৰা হ'ব। হয়, প্ৰথমে মই সমূহ ৰাইজক দুৰ্গা পূজাৰ আজি দশমীৰ শুভেচ্ছা জনালোঁ। আৰু আজি আমি অনাগত 8 বছৰৰ পৰা যিটো ৰাৱণ দহন কাৰ্যসূচী কৰি আছোঁ, এইবাৰো তেনেকৈ আমি ভক্তপ্ৰাণ ৰাইজৰ সমাগম বিচাৰিছোঁ। প্ৰায় 50,000তকৈ অধিক লোক হয়, এইবাৰ আশা কৰিছোঁ তেনেকৈ। আৰু সমূহ ৰাইজক আদৰণি জনাবৰ কাৰণে আমি ইয়াত ৰখি আছোঁ আজি। হয়, সকলো ব্যৱস্থা কৰা হৈছে আৰু আতচবাজিৰ ব্যৱস্থা কৰা হৈছে। হয় হয়, ৰাৱণটো ভালেই হৈছে। সকলো ভক্তপ্ৰাণ ৰাইজে কৈছে যে ৰাৱণটো ভালেই হৈছে এইবাৰো। নিউজ ডেস্ক ৰিপৰ্ট, IND 365।